নমস্কাৰ বন্ধু বান্ধৱীসকল, মই অন্য এটা ইনফৰ্মেটিভ ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ পুনৰ আহিছোঁ। আজি ভিডিঅ'টো হ'ব MuscleBlazeৰ ওপৰত। মই এই প্ৰডাক্টটো আগতেও ব্যৱহাৰ কৰিছোঁ, এইটো অনলাইন আনিছিলোঁ। অন্য এটা MuscleBlaze একেই হয়, MuscleBlaze Creatine Monohydrate হয় আৰু এইটো আজি নতুনকৈ আনিছোঁ। মই ইয়াক আনবক্সিং কৰিম, আপোনালোকক দেখুৱাম। আৰু মেইন কথাটো হৈছে মই এই বস্তুকেইটা যে আনিছোঁ অনলাইনত, এই বস্তুকেইটা ফেক নে অথেণ্টিক হয় তাৰ ওপৰত মই আজি আপোনালোকক এটা ইনফৰ্মেশ্যন দিম। কেনেদৰে আপোনালোকে এইটো ফেক বা অথেণ্টিক কেনেদৰে চেক কৰিব, তাৰে দুটা আপোনালোকক টিপছ দিম, কেনেদৰে আপোনালোকে চাব পাৰিব। এতিয়া মই আনবক্সিং কৰিম। আপোনালোকে ভিডিঅ'টো শেষলৈ চাই গৈ থাকক। আপোনালোকে ভিডিঅ'টো শেষলৈকৈ চালেহে সম্পূৰ্ণ বুজিব পাৰিব। ইয়াৰ লোৱাৰ আগতো আপোনালোকে কেনেধৰণে চেক কৰিব লাগে সেইটো কথা মানে সেনেদৰেও আপোনালোকে অন্য ভিডিঅ'ত চালে পাই যাব। আৰু লোৱাৰ আগত কেনেদৰে বস্তু অনলাইনত লোৱাৰ আগত কেনেদৰে বস্তু চেক কৰিবলৈ সেইটো গম পাব, বা লোৱাৰ পিছতো আপুনি বস্তুটো অথেণ্টিক হয়নে নহয় আপোনালোকে সেই বস্তুটো কেনেকৈ চাব তাৰ ওপৰত মই ভিডিঅ'টো আপোনালোকলৈ আগবঢ়াই দিছোঁ। আপোনালোকে শেষলৈ চাওক, ধুনীয়াকৈ বুজিব পাৰিব। এইটো ফ্লিপকাৰ্টত আনিছিলোঁ। এতিয়া মই ইয়াক আনবক্সিং কৰোঁ। যিহেতু মই ওচৰৰে এটা জিমত ৱৰ্কআউট কৰি আছোঁ আৰু লগতে কেলিস্থেনিক ৱৰ্কআউটবোৰো কৰি থাকোঁ। তাৰ কাৰণে আপোনালোকে সেই ভিডিঅ'বোৰ মই বিশেষকৈ ইনষ্টাগ্ৰাম আৰু ফেচবুক পেজত দি থাকোঁ। আপোনালোকে মোক ফ'ল' কৰি ল'ব। প্ৰণৱ অল-ৰাউণ্ডাৰ নামত আছে দুইটা পেজ আৰু ইনষ্টাগ্ৰামত। তাতে মই বেছিভাগ ভিডিঅ' আপলোড কৰি আছোঁ। ইউটিউবত বিশেষকৈ দিয়া হোৱা নাই এনেধৰণৰ ভিডিঅ'। আপোনালোকে তাতে গৈ ফ'ল' কৰিব, তাতে গৈ চাব পাৰিব মই কি ধৰণৰ এক্সাৰচাইজ কৰি আছোঁ। ইয়াৰ ওপৰত মই আগতে ভিডিঅ' বনাই থৈছোঁ। ইয়াক কি কাৰণে মই ব্যৱহাৰ কৰিছোঁ তাৰ ওপৰত মই বনাই থৈছোঁ। আপোনালোকে ডেছক্ৰিপশ্যনত লিংকটো দি দিম, তাতে গৈ চাব পাৰিব। ইয়াৰ ওপৰত মই আৰু বিশেষ একো ক'ব নাযাওঁ, কাৰণ কিন্তু এইটো এটা এনাৰ্জিৰ কাৰণে, এইটো পাৱাৰৰ কাৰণে এইটো ব্যৱহাৰ কৰা হয়। ক্ৰিয়েটিনটো মই MuscleBlazeৰে লৈছোঁ। মই ইয়াৰ পৰা ফল পাইছোঁ কাৰণে আকৌ দ্বিতীয়টো এইটো মই প্ৰডাক্ট পুনৰ অৰ্ডাৰ কৰিলোঁ। আৰু এতিয়া মই আপোনালোকক এইটো অথেণ্টিক হয় নে নহয় নে ফেক হয় এইটো আপোনালোকক দেখুৱাবলৈ গৈ আছোঁ। দেখিছে ষ্টিকাৰ, প্ৰথম এইটো ষ্টিকাৰ লগোৱা আছে। এইটো এটা বাৰক'ড স্কেনাৰ হয়। এইটো বাৰক'ড স্কেনাৰ। আমি বাৰক'ড স্কেন কৰিও প্ৰডাক্টটো চাব পাৰিম, এইটো হয় ৰিয়েল হয় নে নহয় নে ফেক হয় তাক ধুনীয়াকৈ চাব পাৰিম। এতিয়া খুলিছোঁ। দেখিছে পেকিং ধুনীয়া আহিছে, কোনো ইয়াত ফটা চিটা একো নাই, ধুনীয়া পেকিং। আৰু এইটো দেখিছে, এইটো দেখিছে, এইটো ওপৰত এটা কোড আছে আৰু ইয়াতে এটা ফোন নম্বৰ দিয়া আছে। এইটো যিটো নম্বৰ দিয়া আছে তাতে SMS কৰিবলৈ এই ওপৰৰ কোডটো SMS কৰি দিব কৈছে। আৰু SMS কৰি দিয়াৰ পিছত এই প্ৰডাক্টটো অথেণ্টিক হয় নে নহয়, তাক আপোনালোকক মেছেজৰ জৰিয়তে ৰিপ্লাই দিব। এনেদৰেও কৰিব পাৰিব। মই প্ৰথম এতিয়া আপোনালোকক এই কোডটো মেছেজত এই কোডটো মই পঠিয়াই দিম, আৰু সিহঁতে তাৰ পৰা যদি মেছেজ মোলৈ আহে অথেণ্টিক হয় নেকি, তেতিয়া মই গম পাম যে এই প্ৰডাক্টটো মই ব্যৱহাৰ কৰিব পাৰিম। আৰু যদি মোলৈ মেছেজ পুনৰ নাহে তেতিয়া গম পাম যে এই প্ৰডাক্টটো হৈছে ফেক আৰু এইটো ব্যৱহাৰ কৰিব নালাগে, এইটো ব্যৱহাৰ অনুপযোগী। গতিকে মই এতিয়া আপোনালোকক মেছেজটো কৰি লওঁ, আপোনালোকক দেখুৱাই আছোঁ মেছেজটো আহিলে। মেছেজটো মই আপোনালোকক স্ক্ৰীণত দেখাই দিম। এতিয়া ইয়াত আপোনালোকে হয়তো ধৰিব নোৱাৰিব। ইয়াতে লিখিছে দ্য প্ৰডাক্ট ইয়ৰ ৰিকুৱেষ্টেড ফৰ অথেণ্টিকেশ্যন উইথ বেটছ নং JCM। আপোনালোকৰ স্ক্ৰীণত মই দেখাই দিছোঁ, আপোনালোকে নিজে পঢ়ি ল'ব। ইয়াত লিখিছে 100% অথেণ্টিক ছাপ্লিমেণ্ট ফ্ৰম MuscleBlaze। থেংকছ ফৰ ভেৰিফাইং MuscleBlaze। মই এইটো ভেৰিফাইং কৰি গম পালোঁ যে এইটো এটা অথেণ্টিক হয়, 100% অথেণ্টিক হয়। আৰু এতিয়া মই এই প্ৰডাক্টটো ধুনীয়াকৈ ব্যৱহাৰ কৰিব পাৰিম। আপোনালোকেও যদি এনেধৰণৰ প্ৰডাক্ট আনে, ছাপ্লিমেণ্ট আনে, তেনেহ'লে এইটো পদ্ধতিটো আপোনালোকে চেক কৰিব পাৰিব। আৰু এটা পদ্ধতি আছে যিটো বাৰক'ড স্কেন কৰিব পাৰে। মই সেইটো আপোনালোকক এতিয়া দেখুৱাবলৈ গৈ আছোঁ। প্ৰথমে মোৰ মোবাইলৰ মেনুত আপোনালোকক গৈ দেখুৱাইছোঁ। প্লে ষ্ট'ৰত এপটো ডাউনলোড কৰি ল'ব লাগিব, QR এণ্ড বাৰক'ড স্কেনাৰ। এইটো আহি গ'ল আৰু এইটো ইনষ্টল কৰি লৈছোঁ। এতিয়া অ'পেন কৰিম আৰু এইটো স্কেনৰ কাৰণে আহিছে চিম্বলটো, আৰু এতিয়া প্ৰডাক্টটো স্কেন কৰিম। স্কেন কৰাৰ লগে লগে আহি গ'ল, এইটো URL আহিছে আৰু URLটো কপি কৰি চাৰ্চ কৰিব লাগিব। ক্ৰম ব্ৰাউজাৰত বা গুগলত গৈ চাৰ্চ কৰিলে হয়। ইয়াতে ওলাইছে এইটো MB MuscleBlazeৰ প্ৰডাক্টবোৰ ওলাইছে ইয়াতে, আৰু মই যিটো প্ৰডাক্ট লৈছোঁ সেইটো দেখাইছে বিশেষকৈ। আৰু অন্য এটা বাৰক'ড, তাত বাৰক'ড কেইবাটাও আছে। ইয়াতে আপুনি যিকোনো এটা বাৰক'ড ল'ব পাৰে, তাতে চাব পাৰে।
আৰু গুগল বা ক্ৰমত গৈ তাত ইমেজবোৰো চাব পাৰে আৰু লগতে ভিডিঅ'বোৰ চাব পাৰে ভিডিঅ'জটো কেনেদৰে বনাইছে ভিডিঅ'বোৰ আৰু এইটো এটা সম্পূৰ্ণৰূপে MuscleBlazeৰ নিজৰ নিজা ভিডিঅ' নিজৰ ইউটিউব চেনেলৰ ভিডিঅ' ইয়াতে আপোনালোকে তাতো গৈ সব চাব পাৰিব মই ইয়াৰ পৰা মই গম পালোঁ যে এই প্ৰডাক্টটো অথেন্টিক হয় আৰু আপোনালোকেও এনেদৰে বাৰকোড স্কেনাৰটো ডাউনলোড কৰিও আপোনালোকে যিকোনো ধৰণৰ প্ৰডাক্ট আপোনালোকে স্কেন কৰি চাব পাৰে যেহেতু প্ৰডাক্টবোৰ বাৰকোড থাকে বা অন্যান্য কাপোৰ কানি বা ইলেক্ট্ৰিকেলে বস্তু হওক যিকোনো আপোনালোকে বাৰকোড স্কেন কৰি চাব পাৰে মই কেইবাটাও বাৰকোড ললোঁ স্কেন কৰি চালোঁ আৰু ইয়াতে দেখা পালোঁ যে ই এটা অথেন্টিকে হয় ইয়াত পঢ়ি চাব পাৰিব আপোনালোকে এইবোৰ ভিডিঅ'বোৰ এনেদৰে আহিলে আপোনালোকে গম পাব ই সম্পূৰ্ণৰূপে অথেন্টিক হয় আশা কৰিলোঁ আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে বুজিব পাৰিলে আৰু আপোনালোকে যদি এই ভিডিঅ'টো ভাল পাইছে তেনেহ'লে লাইক কৰক এটা কমেণ্ট কৰক আৰু লগতে আপোনালোকৰ বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰক আৰু যদি আপোনালোকে এই চেনেলটোলৈ নতুনকৈ আহিছে আৰু এনে ধৰণৰ যদি ইনফৰমেটিভ ভিডিঅ' পাই থাকিব বিচাৰে মোৰ লগত সংযোগ হৈ থাকিব বিচাৰে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আপোনালোকে এনে ধৰণৰ আপডেট পাই থাকিবৰ কাৰণে মোক ইনষ্টাগ্ৰামত ফ'ল' কৰিব প্ৰণৱ অল-ৰাউণ্ডাৰ বুলি আছে আৰু লগতে মোৰ ফেচবুক পেজ প্ৰণৱ অল-ৰাউণ্ডাৰ তাতো গৈ আপোনালোকে ফ'ল' লাইক কৰি দিব আপোনালোকে এনে ধৰণৰ আপডেট পাই থাকিব মই আপোনালোকক যিমান পাৰোঁ মই ইনফৰমেটিভ লগতে অন্যান্য ভিডিঅ' দিবলৈ আপোনালোকক চেষ্টা কৰিম দিনটো শুভ হওক ধন্যবাদ